আজি গণেশ চতুর্থী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মন্দিৰসমূহত আৰম্ভ হৈছে গণেশ দেৱতাৰ পূজা অৰ্চনা। সমান্তৰালভাৱে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানতো গণেশ দেৱতাৰ পূজাৰ আয়োজন। অৱশ্যে মঠ মন্দিৰসমূহত গণেশ দেৱতাৰ মূৰ্তিক ভক্তই পূজা অৰ্চনা কৰাৰ বিপৰীতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত পূজা অৰ্চনা কৰা হয় হাতীক। হাতীক গণেশ দেৱতা ৰূপে জ্ঞান কৰি বন বিভাগৰ ঘৰচীয়া হাতীসমূহক প্ৰতিবছৰে গণেশ চতুৰ্থীত পূজা অৰ্চনা কৰি আহিছে মাউতসকলে। আন বছৰসমূহৰ দৰে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সহযোগত বনকৰ্মীসকলে পুৱাই হাতীসমূহক নোৱাই ধুৱাই আয়োজন কৰিছে গণেশ পূজাৰ। প্ৰকৃততে হাতীৰ লগত মানুহৰ এক আধ্যাত্মিক সম্পৰ্ক অতীজৰে পৰা চলি আহিছে। যদিও হাতী মানুহৰ সংঘাতে কেতিয়াবা জটিল অৱস্থাৰ সৃষ্টি কৰিছে, তথাপিও হাতীৰ প্ৰতি মানুহৰ ভালপোৱাই অতীজৰ সম্পৰ্কক মৰম আৰু ভক্তিৰ দোলেৰে বান্ধি ৰাখিছে, যাৰ বাবে কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকৰ বাবে হাতীয়ে আধ্যাত্মিক দিশটো বিশেষ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। হয়, নিশ্চয়কৈ আমি গণেশ চতুৰ্থী বুলি ক'লে আমি যদি চাওঁ, কাজিৰঙা সদায় সুকীয়া আৰু যিধৰণে কাজিৰঙাত গণেশ চতুৰ্থী বা গণেশ পূজা পতা হয় সেই দিশটো আমি সাধাৰণতে মূৰ্তি পূজা কৰোঁ। কিন্তু কাজিৰঙাত আশে পাশে থকা গোটেই অঞ্চলৰ মানুহে গম পায় যে আমি কাজিৰঙাত যিসকল ডিপাৰ্টমেণ্টৰ পোহনীয়া হাতী আছে সেই হাতীখিনিক পূজা কৰা হয়। মূৰ্তি পূজাৰ ঠাইত হাতীসমূহ যিখিনি হাতী কৰ্তব্যত জড়িত হৈ আছে, আমাৰ হাতী চাফাৰীৰ লগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিখিনি হাতী আছে সেই হাতীখিনি সকলো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গ্ৰাউণ্ড ষ্টাফৰ পৰা আৰম্ভ কৰি পেলাই বিষয়ববীয়াই সকলোৱে মিলি পেলাই হাতীখিনিক পূজা কৰা হয় এই বিশেষ দিনটোত। আজি কেনেকুৱা আয়োজন চলিছে? নিশ্চয়কৈ আন বছৰৰ দৰে এই বছৰো হাতীখিনিক নোৱাই ধুৱাই পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি পেলাই তাৰপিছত আকৌ স্বাস্থ্য পৰীক্ষা কৰা হৈছে আমি দেখা পাইছোঁ। তাৰ পাছতেই হাতীৰ যিখিনি আধ্যাত্মিকভাৱে যিখিনি কৰিবলগীয়া হয় পূজা সেইখিনি তেওঁলোকে আৰম্ভ আয়োজন কৰিছে। আৰু আমি যিটো ভাবোঁ এইটো আমাৰ হাতী আৰু মানুহৰ মাজত বহুত যুগৰ পৰা এটা সম্পৰ্ক জড়িত হৈ আছে আৰু এই দিশটোৱে যিটো আমাৰ অতীজৰ পৰম্পৰা সেই পৰম্পৰাটো এতিয়াও অতি সুন্দৰভাৱে বান্ধি ৰাখিছে, যে আমি মূৰ্তি পূজা কৰাৰ লগতে আমি যিটো জীৱন্ত হিচাপে যিটো আছে সেইটোক অতি পূজা কৰাটোৱে প্ৰয়োজন। আৰু ইয়াৰ যিটো সম্পৰ্ক, যিটো এতিয়া হাতী মানুহৰ সংঘাত, এই হাতী মানুহৰ সংঘাত বা হাতীক ভালপোৱা যিটো, বহুত জেগাত আমি পূজা কৰোঁ কিন্তু হাতী দেখিলে আমি যাঠি জোং বা বহুত জেগাত যদি আক্ৰমণ কৰিবলৈ আহে বা আমাক খেতি বাতি নষ্ট কৰে, হয় খেতি বাতি নষ্ট নকৰাটো নহয়, খাদ্যৰ অভাৱত আহি পেলাই নষ্ট কৰে, কিন্তু তাৰ লগতে যিটো হাতী আৰু মানুহৰ যিটো ভালপোৱা সেই ভালপোৱাৰ সম্পৰ্কটো সুন্দৰভাৱে কাজিৰঙাত প্ৰতিফলিত হয়। হয়, নিশ্চয়কৈ যিসকল আমাৰ ভাৰতৰ যিসকল পৰ্যটক আহে তেওঁলোকে নিশ্চয়কৈ আপ্লুত হয় আৰু বহুতেই এই হাতীক ধৰক চাফাৰী সময়ত বা তেনেকুৱা সময়ত ধৰক খোৱা বোৱা কল বা তেনেকুৱা ধৰণৰ খোৱাই বোৱাই তেওঁলোকে নিজৰ মনৰ ফালৰ পৰা এটা সন্তুষ্টি লাভৰ লগতে সেৱাও জনায়। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।